মৰাণত টাইপা মৰাণ মহকুমাৰ সমিতিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভা সম্পন্ন। টাই আহোম যুৱ পৰিষদ অসম চমুকৈ টাইপাৰ মৰাণ মহকুমাৰ সমিতিয়ে মৰাণৰ ভাস্কৰ নগৰত এখন বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰে। টাইপাৰ মৰাণ মহকুমাৰ সমিতিৰ সভাপতি পলাশ বৰগোহাঁইৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত টাই আহোম যুৱ পৰিষদ অসম চমুকৈ টাইপাৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি উত্তম দিহিঙীয়াৰ লগতে মৰাণ মহকুমাৰ সমিতিৰ সদস্যসকল উপস্থিত থাকে। সভাত টাইপাৰ উদ্যোগত দিল্লীত হ'বলগীয়া প্ৰতিবাদী কাৰ্যসূচীৰ লগতে মৰাণ মহকুমা গঠনৰ সন্দৰ্ভত বহুকেইটা গুৰুত্বপূৰ্ণ আলোচনা অনুষ্ঠিত কৰে। ভাস্কৰ পথত অনুষ্ঠিত হোৱা মৰাণ মহকুমা সমিতিৰ যি বৰ্ধিত কাৰ্যনিৰ্বাহক সভা, এই কাৰ্যনিৰ্বাহক সভা ইতিমধ্যে আমাৰ সুকলমে অনুষ্ঠিত হৈ গৈছে। আমাৰ যি বৰ্ধিত কাৰ্যনিৰ্বাহক সভাৰ মহকুমা সমিতিৰ স্থায়ী সভাপতি পলাশ গগৈ ডাঙৰীয়াৰ নেতৃত্বত অনুষ্ঠিত হ'ল। আমি কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰিলোঁ। সেই প্ৰস্তাৱৰ মূল প্ৰস্তাৱকেইটা আমি আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ। অহা 15 মাৰ্চত দিল্লীত যি আমাৰ টাইপাৰ উদ্যোগত এটা প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত হ'ব, সেই প্ৰতিবাদী কাৰ্যসূচীত আমি মৰাণ মহকুমা সমিতিৰ তৰফৰ পৰা কমেও 20 জন প্ৰতিবাদীয়ে প্ৰতিবাদত অংশগ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু মৰাণৰ যি কীৰ্তিচিহ্ন, পৌৰাণিক যি কীৰ্তিচিহ্ন, আহোমৰ যি পৌৰাণিক কীৰ্তিচিহ্নসমূহ আছে, সেই কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ ক্ষেত্ৰত বিজেপি চৰকাৰে যি মাহিয়াই দৃষ্টিয়ে চোৱাৰ আমি দেখিবলৈ পাইছোঁ। টাই আহোম যুৱ পৰিষদৰ মৰাণ মহকুমা সমিতিয়ে নিজাববীয়াকৈ এই কীৰ্তিচিহ্নবোৰ সংৰক্ষণৰ কাৰণে কি কৰিব পৰা যায় সেই কথাখিনি চিন্তা চৰ্চা কৰি আজি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। আজি বিভিন্নজনক আমি দায়িত্ব অৰ্পণ কৰিছোঁ এই কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ ক্ষেত্ৰত তেওঁলোকে প্ৰতিবেদন আমাৰ ইয়াত দাখিল কৰিব। পৰৱৰ্তী সময়ত আমি এই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আমাৰ কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ ক্ষেত্ৰত আমি গুৰুত্ব আৰোপ কৰিম। আৰু ইয়াৰ পিছতে আমি 3 নম্বৰতে এটা প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ যে আমাৰ মৰাণৰ যি মৰাণ মহকুমাটো চৰকাৰে ইতিমধ্যে মৰাণ মহকুমা হিচাপে ঘোষণা কৰি থৈছিল, কিন্তু আজি কুপতি এই ক্ষেত্ৰত চৰকাৰে 1% কাম কাজ আগবঢ়োৱা আমি দেখিবলৈ পোৱা নাই। গতিকে বিজেপি চৰকাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আহোম জনগোষ্ঠীক যেনেদৰে প্ৰতাৰণা কৰি আহিছে, ঠিক তেনেদৰে মৰাণবাসী ৰাইজকো বাৰে বাৰে প্ৰতাৰণা কৰি আহিছে। আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁলোকে টুপ হিচাপে বিভিন্ন আঁচনি, আহোমক জনজাতিকৰণৰ পৰা আদি কৰি মৰাণৰ ৰাইজক মহকুমা প্ৰদান কৰাৰ আদি কৰি এনেধৰণৰ যি কাৰ্যসূচী তেওঁলোকে ঘোষণা কৰে বা যি আঁচনি তেওঁলোকে ঘোষণা কৰে, এইবোৰ সব ফুটুকাৰ ফেনত ৰূপান্তৰিত হয়। সেয়েহে আমি টাই আহোম যুৱ পৰিষদে মৰাণ মহকুমা সমিতিয়ে মৰাণ মহকুমাৰ যি কাম কাজ অতি শীঘ্ৰে আগবঢ়াবৰ বাবে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত আমি কাৰ্যসূচী গ্ৰহণ কৰি, প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আমাৰ মৰাণ মহকুমা কাৰ্যক্ষম কৰিবৰ কাৰণে আমি টাই আহোম যুৱ পৰিষদে চেষ্টা অব্যাহত ৰাখিম বুলি আজি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে।